হেল্ল' ভ্ৰিয়ন ৱেলকাম টু দ্য চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা ভেটেনেৰি ডিপাৰ্টমেণ্টত এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্ট বুলি যিটো কয় অসমত যিটো আছে তাতে কিছুমান প'ষ্ট ওলাইছে আৰু সেই পষ্টবিলাক হৈছে ভেটেনেৰি ফিল্ড এচিষ্টেণ্ট ভি এফ এ বুলি কয় প'ষ্টটোৰ নাম তাতে ওলাইছে চ' সেইটোৰ বিষয়ে মই কওঁ আৰু আপোনালোকে বেলেগ এটা কথাও গম পাব ইয়াতে ঠিক আছে এটা কৰ্চৰ কথা আজি এই যিকেইটা প'ষ্ট ওলাইছে সেই প'ষ্টকেইটাৰ কথা মই ক'ম আৰু যোনে সেই ক'ৰ্চটো কৰা আছে তেওঁলোকে ইয়াত চাকৰি পোৱাটো অলম'ষ্ট মানে ছিয়'ৰ সেইটো ঠিক আছে গতিকে আপোনালোকেও যিসকলে সেইটো কোৰ্চ নাই কৰা আগলৈ কেনেকৈ সেইটো ক'ৰ্চ কৰিলে আপোনালোকে চাকৰি পোৱাটো নিশ্চিত হ'ব কেৱল এবছৰৰ ভিতৰতে কেৱল এবছৰীয়া ক'ৰ্চ হয় সেইটো চ' সেই বিষয়েও পাতিম প্ৰথমতে আমি ভেকেঞ্চিকেইটা কথা পাতি লওঁ কেনেকৈ কি আছে তাৰপিছত সেই ক'ৰ্চটোৰ কথা পাতিম ঠিক আছে ভেকেঞ্চিটো এনেকুৱা হয় যিহেতু কৈছোঁৱেই সেই ক'ৰ্চটো কৰা মানুহখিনিহে এপ্লাই কৰিব পাৰে বেলেগে নোৱাৰে গতিকে কেৱল সেইখিনি মানুহে ইয়াতে এপ্লাই কৰিব পাৰিব ঠিক আছে বাট যোনে সেইটো ক'ৰ্চ কৰাও নাই এতিয়া তেওঁলোকেও চাওক মই নেক্সট দুই মিনিট তিনি মিনিটৰ পিছত সেই ক'ৰ্চটোৰ কথা ক'ম য'ত আপোনালোকে যদি কৰিব বিচাৰে আগলৈ তেতিয়াহ'লে চাকৰি পোৱাটো নিশ্চিত হৈ থাকে কিছুমান আমাৰ প'ষ্ট থাকে ন যেনেকৈ মণ্ডলৰ প'ষ্টটো তাতেও চাকৰি পোৱাটো নিশ্চিত হৈ থাকে যিখিনিয়ে কৰে ত' তেনেকুৱা ধৰণৰ এটা প'ষ্ট এইটো চ' প্ৰথমতে আমি এই এডভাৰটাইজমেণ্টটোৰ কথাই কৈ লওঁ যিটো আমাৰ আহিছিলে সাতাইছ তাৰিখে ডিচেম্বৰ সাতাইছ তাৰিখে আহিছিলে তাৰ ফৰ্ম ফিলাপৰ লাষ্ট ডে'ট চৰি ঊনত্ৰিছ তাৰিখে আহিছিলে ঊনত্ৰিছ ডিচেম্বৰত আহিছে আৰু লাষ্ট ডে'ট সেইটো ফৰ্ম ফিলাপৰ বাৰ জানুৱাৰী সোনকালে শেষ হৈ যাব ঠিক আছে আৰু প'ষ্টৰ নাম মই কৈছে ভেটেনেৰি ফিল্ড এচিষ্টেণ্ট ভি এফ এ বুলি যিটোক কয় সেইটো আৰু তাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন যিটো লাগে কোনে এপ্লাই কৰিব পাৰিব তাত কোনখিনি মানুহে এপ্লাই কৰিব পাৰিব ইয়াতে লিখা আছে সেইটো আপোনালোকে স্ক্ৰীণত মই দিছোঁ সৰু হৈছে সেইটো দেখাব পাৰে যে তাৰ কাৰণে প্ৰথম কথা হায়াৰ ছেকেণ্ডেৰী ছাইন্সত কৰা হ'ব লাগিব অ'কে বায়'লজি ছাবজেক্টটো থাকিব লাগিব হায়াৰ ছেকেণ্ডেৰী চাইন্সত বহুতে কৰিলেও কি হয় বায়'লজি ছাবজেক্ট নাথাকে ষ্টেটিষ্টিক্স লৈ দিয়ে মেথমেটিক্স এনেকৈ লৈ পেলাই গুচি যায় চ' বায়'লজি নাথাকিলে নহ'ব বায়'লজি ছাইন্সত হোৱাৰ লগতে বায়'লজিও থাকিব লাগিব ইলেভেন টুৱেলভত পঢ়িব লাগিব ঠিক আছে তাৰপিছত এই কৰ্চটোৰ কথা কৈছে যে আপোনালোকে ক'ৰ্চটো কৰা হ'ব লাগিব ঠিক আছে এই কেণ্ডিডেট চেল হেভ টু পাছ দা এক্সামিনেশ্যন ইন এলিমেণ্টেৰী নলেজ অফ ভেটেনেৰি ছাইন্স বেকেটত লিখিছে ওৱান ইয়েৰ ট্ৰেইনিং ক'ৰ্চটো পাছ কৰা হ'ব লাগিব সেই কৰ্চটো ঠিক আছে ফ্ৰম ক'ৰ পৰা পাছ কৰা হ'ব লাগিব ফ্ৰম দা ৰি ৰিকগনাইজ স্কুল অফ ভেটেনেৰী ছাইন্স এণ্ড এনিমেল হাজবেণ্ডৰী এষ্টাব্লিছ বাই দ্য গভমেণ্ট অফ আছাম এট ঘুংগুৰ শিলচৰ অ'কে ঘুংগুৰ শিলচৰ শিলচৰ মেডিকেল কলেজ য'ত আছে সকলোৱে জানে শিলচৰ মেডিকেল কলেজ আছে শিলচৰ মেডিকেল কলেজ য'ত আছে তাৰে ওচৰতেই সেই ঘুঙুৰ বুলি জেগাটো তাতেই গোটেই এৰিয়াটোক মেহেৰপুৰ বুলি কয় বাট তাৰে এটা সৰু এৰিয়া আছে ঘুংগুৰ বুলি তাত এখন স্কুল আছে ভেটেৰিনেৰি স্কুল মোৰ লগৰ এজন আছে উদ্ধৱ মেধি বুলি তাতে তেওঁ জুনিয়ৰ এচিষ্টেণ্ট হিচাপে কাম কৰি আছে চ' তেখেতৰ লগত মই কথা পাতিবলৈ বহুতখিনি কথা গম পাইছিলোঁ চ' তাতে স্কুলখন আছে সেই স্কুলখনত যোনে ক'ৰ্চটো কৰিছে তেওঁলোকেহে ইয়াতে এপ্লিকেবল হ'ব ঠিক আছে চ' যোনে ওৱান ইয়েৰ কোৰ্চ কৰিছে সকলোৱে নিশ্চয় গমেই পায় নিজে নিজে সেইসকলে এপ্লাই কৰিব পাৰিব ইয়াতে কোৱালিফিকেশ্যনৰ কথা যদি কওঁ সেইখিনি বি এছ হাই হায়াৰ ছেকেণ্ডেৰী ছাইন্সত কৰিব লাগিব আৰু বৰ্তানী ছাবজেক্ট থাকিব লাগিব প্লাছ এই স্কুলখনৰ পৰা ওৱান ইয়েৰ যিটো এলিমেণ্টেৰী এডুকেশ্যন আছে ভেটেৰেীৰ ওপৰত সেইটো কোৰ্চটো ওৱান ইয়েৰ ট্ৰেইনিং কোৰ্চটো কৰা হ'ব লাগিব যেনে কমপ্লিট কৰিলে তেওঁলোকে এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু প'ষ্টৰ কথা যদি কওঁ তিনিশ সাতষষ্ঠিটা প'ষ্ট আছে আপোনালোকে স্ক্ৰীণত দেখিছে তিনিশ সাতষষ্ঠিটা প'ষ্ট আৰু সেই তিনিশ সাতষষ্ঠিটাৰ ভিতৰত যদি চাই আপোনালোকে দেখিব তেতিয়াহ'লে কেটেগৰী ৱাইজ ভগাই থোৱা আছে আৰু ইয়াতে দেখিব জেনেৰেলৰ কাৰণে মানে আনৰিজাৰ্ভ বুলি যদি কওঁ জেনেৰেল বুলি নহয় আনৰিজাৰ্ভ ঠিক আছে য'ত চবেই এপ্লাই কৰিব পাৰিব তাত কেৱল চৈধ্যটা প'ষ্ট আছে আৰু অ' বি চিৰ ক্ষেত্ৰত যদি চাওঁ টু থাৰ্টি ফাইভ দুশ পঁয়ত্ৰিছটা পোষ্ট অ' বি চিৰ কাৰণে ৰিজাৰ্ভ আছে এতিয়া বহুতৰ এইটো খেলি মেলি ক'ব পাৰে যে কিয় এনেকুৱা হৈছে অ' বি চিৰ কাৰণে ইমান বেছি এইটো উল্টা হৈ গ'ল নেকি জেনেৰেলত হ'ব লাগিছিল নেকি টু থাৰ্টি ফাইভ মানে ইউ আৰত হ'ব লাগিছিল নেকি তেনেকুৱা নহয় ইয়াতে কি হয় এই ক'ৰ্চটো মই যিহেতু কৈছোঁ এইটো কথাটো যে যোনে পঢ়ি থয় তেওঁলোকেহে ইয়াতে দিব পাৰে আৰু পঢ়ি যেতিয়া থাকে যেতিয়া মানে এপ্লাই হয় এডমিশ্যনৰ কাৰণে ঠিক আছে পঢ়িবৰ কাৰণে ওৱান ইয়েৰ ট্ৰেইনিং ক'ৰ্চটোৰ কাৰণে যেতিয়া এপ্লাই হয় তেতিয়াও তেনেকেই থাকে অ' বি চিয়ে বি চিকে তাত ছিট পায় সেইটো অলৰেডি এটা ফিক্স ফৰ্মেট আছে অ'কে সেইটো ৰুল হয় ভেটেনেৰিয়ৰ ডিপাৰ্টমেণ্টৰ এটা ৰোল আছে ছাৰ্ভিচ ৰুল টু থাউজেণ্ড টু সেইমতে সেই বস্তুটো হয় ঠিক আছে আমি তাত একো অবজেকশ্যন কৰিব নোৱাৰোঁ তাৰপিছত যদি চাওঁ এছ টি পি এছ টি প্লেইনৰ একচল্লিছটা প'ষ্ট আছে প'ষ্ট আছে এছ টি হিলছৰ তেত্ৰিছটা আছে আৰু শ্বিডিউল কাষ্ট যদি চাওঁ এছ চিৰ ফৰ্টি ফ'ৰ এটা প'ষ্ট আছে ট'টেল থ্ৰী ছিক্সটি চেভেন এটা প'ষ্ট আছে ঠিক আছে চ' এইটোৱেই হৈছে ইনফৰ্মেশ্যন দৰমহা কথাটো মই বিশেষ নাপাতো পে'মেণ্টটোত পৰে চৈধ্য হাজাৰ পৰা ঊনপঞ্চাছ হাজাৰ গ্ৰেড পে' ছয় হাজাৰ দুশ টকা যিটো আমিও পাওঁ জুনিয়ৰ এচিষ্টেণ্টবিলাকে তেনেকুৱাই গ্ৰেড পে' হয় বাকী ইমান প্ৰব্লেম নাই ঠিক আছে এপ্লাই কৰা লাষ্ট ডেট খালী বাৰ জানুৱাৰী এতিয়াহ'লে এইখিনি ইয়াৰ বিষয়ে মই জানো আপোনালোকৰ মেক্সিমাম মই এই বস্তুটোত ইণ্টাৰেষ্ট মানে শুনিবলৈ লগা নাই কাৰণ ক'ৰ্চটো কোনেও কৰি থোৱা নাই মেইন কথাটো হ'ল ক'ৰ্চটো কেনেকৈ কৰিব সেইটোত ইণ্টাৰেষ্ট বহুতৰ বেছি থাকিব যে কেনেকৈ এতিয়া যোনখিনি ষ্টুডেণ্টে এই ক'ৰ্চটো ওৱান ইয়েৰত কৰি থৈছে তেওঁলোকে অলম'ষ্ট চাকৰি পোৱাটো ছিয়'ৰ কিয় কাৰণ আমি যদি লাষ্ট দুহেজাৰ একৈছ চনৰ যিটো এডমিশ্যন চাওঁ তাতে এডমিশ্যন লৈছিলে মাত্ৰ আঠশ তিনিশ আঠসত্তৰটা বস্তুৰ কাৰণে তিনিশ আঠসত্তৰটাৰ চিট আছিলে পঢ়িবলৈ ত' তিনিশ আঠসত্তৰটা চিট যদি থাকে পঢ়িবলৈ আৰু এতিয়া প'ষ্ট যদি ইমান নোলায় অলমষ্ট গোটেইখিনিয়ে ফিল আপ হৈ যায় যিমানখিনি পঢ়ি থৈছে চাকৰি পাই যোৱাটো অলম'ষ্ট মানে চিয়'ৰ তেওঁলোকৰ কাৰণে গতিকে এনেকুৱা এটা প'ষ্টত আপোনালোকে নিশ্চয় বহুতে বিচাৰিব এনৰোল কৰিব হয়নে যদি সেইটো এনৰোল কৰিব বিচাৰে আপোনালোকে তেতিয়াহ'লে আমাৰ শিলচৰ যিখন ঘুংগুৰত যিখন ভেটেনেৰি ছাইন্সৰ স্কুল আছে তাতেই পঢ়িব লাগিব সময়ে সময়ে সেইটো আপোনালোকৰ এডমিশ্যনৰ কাৰণে যিবোৰ ডেট আহে আৰু এডমিশ্যনৰ কাৰণে তেওঁলোকে এপ্লিকেশ্যন ইনভাইট কৰে সেই এপ্লিকেশ্যন ইনভাইট কৰাৰ পিছত সেই এপ্লিকেশ্যন ইনভাইটটো আপোনাৰ হেৰিৰ পৰা কৰে আমাৰ যিটো গুৱাহাটীত চেনীকুঠিত আছে ভেটেনেৰি ছাইন্সৰ হেডকোৱাৰ্টাৰ তেওঁলোকে তাৰ পৰা কৰে আৰু সেইটো এডভাৰটাইজমেণ্ট যেতিয়া ওলাই এডভাৰটাইজমেণ্ট নালাগে আপোনাৰ যিটো এডমিশ্যনৰ কাৰণে এডভাৰটাইজমেণ্ট ঠিক আছে এডমিশ্যন ন'টিছ যিটো ওলায় সেইটো ওলোৱাৰ পিছত আপোনালোকে এপ্লাই কৰিলে যদি চিট পায় তেতিয়াহ'লে সেই চিট পালে পঢ়িব পাৰিব এক বছৰ আহি পেলাই তাৰপিছত পঢ়ি শেষ হোৱাৰ পিছত হয়তো এক বছৰ দুই বছৰ ৱেইট কৰিব লগা হ'ব পাৰে তাৰপিছত যেতিয়া এনেকৈ প'ষ্ট ওলাব প্ৰতিবাৰে প'ষ্ট ওলালে ডেৰশ দুশ তিনিশ এনেকৈ প'ষ্ট ওলায় এটা দুটা প'ষ্ট নোলায় তাতে কিন্তু গতিকে আপোনালোকে তাতে এপ্লাই কৰিবলৈ পাব পাৰে ঠিক আছে আৰু তাৰপিছত কৈছে পৰীক্ষাটো কেনেকৈ হয় তাৰ কাৰণে তেওঁলোকৰ যি প্ৰচি চিলেকশ্যন প্ৰচিজৰ আছে হেৰিয়ৰ ভেটেনেৰী ডিপাৰ্টমেণ্টৰ সেইমতে হ'ব বুলি ইয়াতে কৈছে বিশেষ দিয়া নাই কি হ'ব অকে বা ময়ো গৈ পেলাই পঢ়িছোঁ আগেনে কেনেকুৱা ভেটেনেৰি ডিপাৰ্টমেণ্টৰ চিলেকশ্যন প্ৰচিজৰ বাট তেওঁলোকে চিম্পলি ইয়াতে দি থৈছে চিলেকশ্যন ক্ৰাইটেৰিয়া ফৰ দা পষ্ট অফ ভেটেনেৰি ফিল্ড এছিষ্টেণ্ট এণ্ড ইটছ এলাইড প'ষ্ট এড চেল বি এজ পাৰ প্ৰভিজন অফ এনিমেল আছাম এনিমেল হাজবেণ্ডেণ্ড ভেটেৰী ভেটেনেৰী ছাবৰ্ডনেট ৰুলছ টু থাউজেণ্ড টুৱেণ্ট টু তেওঁলোকৰ ৰুলৰ মতে সেইটো হ'ব কোৱা হৈছে ত' যদি আপোনালোকে পঢ়িব বিচাৰে ক'ৰ্চটো যদি কৰিব বিচাৰে ওৱান ইয়েৰ কাৰণে ত' যেতিয়া নেক্সট তাৰ কাৰণে ন'টিছ ওলাব তেতিয়া মই আপোনালোকক আপোনালোকক ডিটেইলছত জনাই দিম ঠিক আছে যেতিয়া ন'টিচ আহিব যে ক'ৰ্চটো ন'টিচ আহিছে ইমান তাৰিখৰ পৰা ইমান তাৰিখবিলাক আপোনালোকে এপ্লাই কৰিব পাৰে এডমিশ্যনৰ কাৰণে তো তেনেকৈ আপোনালোকে কি যদি এণ্ট্ৰেন্স হয় কিবা হয় কেনেকৈ পঢ়িব লাগিব কি কৰিব লাগিব মই গোটেইখিনি কথা জনাই দিম আপোনালোকে সেই হিচাপত পঢ়ি পেলাই পৰীক্ষা দি যদি এণ্ট্ৰেন্স হয় তাতে এডমিশ্যন লৈ পেলাই ক'ৰ্চটো কমপ্লিট কৰিব পাৰিব আৰু কমপ্লিট কৰাৰ পিছত এক দুই বছৰৰ ভিতৰত চাকৰি হৈ যোৱাৰ চাঞ্চ থাকে ঠিক আছে চ' এইখিনি আছিলে ইনফৰ্মেশ্যন প'ষ্টকেইটাক লৈ পেলাই ভেকেঞ্চিক লৈ পেলাইও লগতে ক'ৰ্চটোক লৈ পেলাইও মোৰ মই জনাৰ ভিতৰত ইমানখিনি আছিলে এতিয়া ইয়াতকৈও বেছি আৰু অকণমান ডাটা নিশ্চয় জানিব দৰকাৰ আছে এই ক'ৰ্চটোক লৈ পেলাই সেইটো মই বুজি পাইছোঁ তো তাৰ কাৰণে মই মোৰ যিজন লগৰ আছে ভাল বন্ধু মোৰ মাজুলীৰ তেওঁ তাতে যিজনে কাম কৰি আছে জুনিয়ৰ ষ্টেণ্ট হিচাপে সেইখন স্কুলতে কৰে তেওঁ তো তেওঁৰ লগত মই কথা পাতিম বা লাইভত আহি পেলাই হ'লেও আমি যেনেকৈ পাৰোঁ যেতিয়া বাৰু তেওঁৰ লগত মই কথা পাতি পেলাই আৰু অকণমান ডিটেইলছ জনাই দিম সেই প'ষ্টটোত কেনেকৈ একচুৱেলি হয় কি হয় বা এণ্ট্ৰেঞ্চ হয়নে যদি হয়ো কেনেকৈ পাব পাৰি ইজিলি ঠিক আছে এই সকলোবিলাক কথা মই তেওঁৰ লগত এবাৰ পাতি পেলাই আপোনালোকক জনাই দিম বা তেওঁৰ জৰিয়তে নহ'লে মই জনাই দিবলৈ আপোনালোকক চেষ্টা কৰিম ঠিক আছে ত' এইখিনি আছিলে গোটেই ক'ৰ্চক লৈ পেলাই তাৰপিছত বাকী আজিটো লাষ্ট ডে' হয় টু থাউজেণ্ড টুৱেণ্টি থ্ৰি থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ চ' এইটো ইয়েৰ মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে আগতেও বহুতবিলাক ইয়েৰ গৈছে কিন্তু এইটো ইয়েৰ আৰু বেছি ইম্পৰ্টেণ্ট আছিলে কাৰণ আগতে যদিও কিবা কিবি চাকৰিত পাইছিলোঁ ক'ৰবাত হয়তো এটা একজাম পাছ কৰাৰ পিছত নেক্সট ষ্টেপটো পাছ কৰিব পৰা নাই ক'ৰবাত হয়তো পাছ কৰি পেলাইও দিয়া নাই নেক্সট ষ্টেপ বা জইন কৰা নাই সেয়া আৰ আৰ বি হওক বা এছ আই এ পৰীক্ষা হওক মই যিটো ফিজিকেল দিব যোৱা নাছিলোঁ তো তেনেকুৱা তেনেকুৱা কাৰণবিলাক লৈ পেলাই মই কোনো চাকৰিত জইন কৰা নাছিলোঁ দুহেজাৰ তেইছ চনটো এনেকুৱা এটা বছৰ যিটোত মই চাকৰিত জইন কৰিলোঁ সেইটো ফালৰ পৰাও মোৰ কাৰণে এটা এক্সাইটিং আছিলে সেইটো সময়খিনি আৰু এটা ইম্পৰ্টেণ্ট আৰু তাতকৈও বেছি মই যদি সঁচা কথা কওঁ চাকৰি পোৱাতকৈ বা চাকৰিত জইন কৰাতকৈও বেছি যদি মোৰ কাৰণে এই ইয়েৰটো কিবা মেম'ৰেবল হয় তেতিয়াহ'লে সেইটো হ'ব আপোনালোকক লগ পোৱাটো যেতিয়ালৈকে ইউটিউবত অহা নাছিলোঁ তে তাৰ আগলৈকে মই আপোনালোকক চিনি নাপাইছিলোঁ গোটেই মানুহখিনিকে আপোনালোকেও মোক চিনি পোৱা নাছিলে কোনোবাই ত' এতিয়া ইউটিউবত অহাৰ পিছত মই আপোনালোকক চিনি পালোঁ আপোনালোকে মোক চিনি পালে এইটো এটা বহুত ডাঙৰ এক্সপেৰিয়েঞ্চ ইমান মানুহৰ লগত কথা পাতি পেলাই মই যেতিয়াই ভিডিঅ'বিলাক বনাওঁ আৰু মই যেতিয়া কওঁ যে এইখিনি এক্সপেৰিয়েঞ্চৰ পৰা কথা কৈছোঁ ঠিক আছে বা আপোনালোকেও যে সেই এক্সপেক্ট কৰে যে মোৰ কিবা এটা এক্সপেৰিয়েঞ্চ আছে বুলি সেই এক্সপেৰিয়েঞ্চৰ ফিফটি পাৰ্চেণ্ট মোৰ আপোনালোকৰ লগত কথা পাতি পেলাই আহে মই যে এটা ভিডিঅ' বনাওঁ যেতিয়া মই যেতিয়া এটা টপিকৰ ওপৰত কথা কওঁ যেতিয়া মই ভাবোঁ যে এই টপিকটোৰ ওপৰত ভিডিঅ' বনোৱাটো ইম্পৰ্টেণ্ট হয় কেনেকৈ মই গম পাওঁ যে ইম্পৰটেণ্ট হয় আপোনালোকৰ লগত যেতিয়া কথা পাতোঁ মেছেজৰ জৰিয়তে বা ফোনৰ জৰিয়তে মই তেতিয়াই গম পাওঁ যে কোনবিলাক ক্ষেত্ৰত প্ৰব্লেম মেক্সিমাম আমাৰ এক্সপাইৰেণ্টখিনি আছে গতিকে সেই ক্ষেত্ৰত আপোনালোকৰ পৰাই মই ফিফটি পাৰ্চেণ্ট এক্সপেৰিয়েঞ্চ পাই আছোঁ আৰু সেই কথাখিনি আপোনালোকৰ লগত যি কথা আদান প্ৰদান বা মেছেজ কৰা ফোনত যি কথা পতা হয় সেইখিনি মোৰ কাৰণে বহুত মূল্যৱান আৰু সেইখিনিও মোক বহুত কথা শিকাইছে গতিকে নিশ্চয় এই গোটেইবিলাক কথাক লৈ পেলাই এই বছৰটো মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে আৰু আশা কৰিছোঁ আগলৈও আপোনালোকৰ লগত থাকিব পাৰিম এনেকেই গৈ থাকোঁ এতিয়া আৰু ইয়াৰ পৰা আঁতৰি যাব মন নাই যেহে আপোনালোকক লগ নাপাম বা ইউটিউবত নাহিম যি হ'লেও কিবা থাকিলেও নাথাকিলেও ইউটিউবৰ জৰিয়তে আপোনালোকৰ লগত বা হোৱাটছএপৰ মেছেজৰ জৰিয়তে কানেক্টেড হৈ থাকিম ভাল লাগিছে আৰু আগলৈও আশা কৰোঁ ভাল লাগিব আৰু আশা কৰিছোঁ আপোনালোকেও মোৰ লগত কানেক্ট হ'ব পাৰে বা কথা পাতি নিশ্চয় বা এনেকৈ ভিডিঅ' চাই পেলাই ভাল পাইছে ঠিক আছে গতিকে আজিলৈ এইটো ভিডিঅ'ত ইমানেই শেষৰটো ভিডিঅ' আছিলে চ' আকৌ কাইলৈ এটা ভিডিঅ' মই এক তাৰিখ বুলি হিচাপত দিবলৈ চেষ্টা কৰিম যদি বহুত কিবা প্লেন নাথাকে ওলাই চলাই যোৱাৰ আৰু কাইলৈ আগ লগ পাম সেইটো ভিডিঅ'ত ঠিক আছে আৰু যদি হয় আজি বা কাইলৈ এটা লাইভ কৰিব পাৰোঁ তেতিয়া যদি লাইভ কৰোঁ তেতিয়াহ'লে সকলোৱে জইন হ'ব ভাল লাগিব মই জনাই দিম টেলিগ্ৰামত তাৰ আগে আগে ঠিক আছে গতিকে হাঁ এগেইন ক'ৰ্ছৰ কথা সদায় কওঁৱেই ত' আজিও ক'লোঁ ছ'চিয়েল ছাইন্সৰ কৰ্চ মোৰ চলি আছে যি যি যিসকলে মেথছত অকণমান উইক আছে মেথছত যাৰ প্ৰব্লেম থাকে সেইখিনি ষ্টুডেণ্টৰ কাৰণে ত' ছ'চিয়েল ছাইন্সৰ এটা ক'ৰ্ছ মই স্পেচিয়েলি কৰি আছোঁ সেইটো যদি আপোনালোকে কোনোবাই এনৰল হ'ব বিচাৰে মোৰ নাম্বাৰ দিয়া আছে কণ্টেক্ট কৰিব পাৰে আৰু যদি এ ডি এৰ কাৰণে গোটেই কৰ্চটো ল'ব বিচাৰে সেইটো মোৰ কৰ্চ নহয় মই তাত নাই পঢ়া ষ্টাডি ইনচাইডে পঢ়াইছে ষ্টাডি ইন চাইডত ফেকাল্টি আছে তেওঁলোকে পঢ়াইছে তাতে চ' ভাল এটা ক'ৰ্চ হয় মই নিজে চাইছোঁ সেইটো কৰিছোঁ তাৰপিছত আপোনালোকক ৰিকমেণ্ড কৰিছোঁ ভালৰ কাৰণে যদি সেইটো কৰ্চোঁ ফুল ক'ৰ্চ য'ত এই এইট টু জেড এডি এৰি গোটেই চিলেবাছ কভাৰ কৰা আছে মেথছ ৰিজনিং ইংলিছ জি কে চব কভাৰ কৰা আছে তাৰপৰা পঢ়িলে হৈ যাব বেলেগ একো চাবই দৰকাৰ নাই তেনেকুৱা এটা কৰ্চ আছে যদি ল'ব বিচাৰে আপোনালোকে মোক এগেইন নাম্বাৰ দিয়াই আছে কণ্টেক্ট কৰিব পাৰে আৰু সকলোৱে ভালকৈ পঢ়ক আৰু ভালকৈ যাওক দিনবিলাক সেইটোৱে আশা কৰিম আজিলৈ মানে থেংক ইউ